নমস্কাৰ। শিৱসাগৰ জিলাৰ নাজিৰাৰ বালিঘাটৰ পৰা অসমীয়া ভাষা সাহিত্য চৰ্চা পোহৰ জোনাকী মঞ্চলৈ মোৰ আন্তৰিক শুভকামনা জনাইছোঁ। মই শ্ৰীমতী ইলা মোহন বুঢ়াগোহাঁই আপোনালোকলৈ এটি বিয়ানাম আগবঢ়াব বিচাৰিছোঁ। শুনকচোন আপোনালোকে। শৰাই বতাহ সজোৱা জোৰোণাহি পালেহি, কইনাৰ মাক গুলিওৱা ওলাই আহা আই দেউ তুমি, ঐ শশী মূৰত কাপোৰ লৈ, তোমাৰ শাহু ৰৈ আছে, ঐ শশী জোৰোণ দিবলৈ ওলাই আহা আই দেউ তুমি, ঐ শশী সখীক লগত লৈ, তোমাৰ শাহু ৰৈ আছে, ঐ শশী সেন্দুৰ দিবলৈ। মাৰাৰ অলংকাৰ থোৱা কাটি কৰি, ঐ ৰাম দেউতাৰ অলংকাৰ থোৱা হে, দ্বাৰকাৰ শ্ৰীকৃষ্ণই অলংকাৰ পঠাইছে, ঐ ৰাম হাতে জোৰে কৰি লোৱা হে, ও বনৰ বগৰী ৰামে দিয়া কাম সেন্দুৰ জীৱনৰে লগৰী, ৰামে দিয়া কাম সেন্দুৰ শিৰ পাতি লোৱাহি, আহা আই দেউ বহাহি ৰাইজক সেৱা কৰাহি, দলিছাতে ওলগ লৈ সূৰ্যমুখে বহাহি, ৰাম কৃষ্ণ চাউল ছাতি মাৰি, ৰাম কৃষ্ণ ফুলাম পাতি পাৰি, হৰি মূৰৈ আনা গয়াই দেউক মাতি, ৰাম কৃষ্ণ মূৰত তেলে দিব, ৰাম কৃষ্ণ ধাৰে নিচিঙিব, হৰি মূৰৈ আই দেউ ধৰ্মৰ বিয়া, ও মন্তৰা আই দেউক সজাবলৈ আহে কৰ পৰা, খোপাটো বান্ধিবা ওখকৈ তুলি, আই দেউক সজাই দিবা ধুনীয়া কৰি, মেখেলা পিন্ধাবা গুৰুহা ঢাকি, মূৰত সজাই দিবা দীঘল উৰণি, আই দেউ তুমি মৰমী, তুমি হেনো লখিমী, খঙাই দেউ নানিবা, হাঁহি হাঁহি থাকিবা, লাহেকৈ খোজ কাঢ়িবা, শহুৰ সেৱা কৰিবা, শাহুৰ উপদেশবোৰ মান
মানি তুমি চলিবা ভাইটি ভণ্টিৰ মৰমবোৰ দেউৰা নন্দাক বিলাবা মা দেউতাৰ শুশ্ৰূষাবোৰ শহুৰ শাহুক বিলাবা তোমাৰ স্বামী গুৰু সদায় ভক্তি কৰিবা তেতিয়াহে আই দেৱৈ লক্ষী হ'ব পাৰিবা ৰামচন্দ্ৰ আহিছে বেণ্ড পাৰ্টি বাজিছে শহুৰৰ পদূলিত কইনা ভিক্ষা মাগিছে অ মন জালুক দৰাজন দেখিছো পৰ্বতৰ ভালুক জপিয়াই গছলৈ যায় ৰাইজে দেখিলে বিচুতি খায় যোৱা আইদেউ যোৱা গৈ ৰভাৰ তলিত বহাগৈ হোমৰ জুই সাক্ষী কৰি ৰামক গ্ৰহণ কৰাগৈ আনি থৈছে আমৰ খৰি পাতি থৈছে মন্ত্ৰ পঢ়িয় অগ্নি জ্বলাই বশিষ্ঠ ব্ৰাহ্মণ হাতত লৈছে দধিৰ পাত্ৰ